কোন হব গুৱাহাটীৰ পৰৱৰ্তী মেয়ৰ অব্যাহত আছে জল্পনা কল্পনা মেয়ৰৰ দৰত কাৰ কাৰ নাম আছে এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছো মেয়ৰৰ দৰত আছে ৰত্না সিং মেঘনা হাজৰিকা নেগেন হৰণিয়া সসাংক ডেকা এটা বিজেপি শিবিৰত অব্যাহত আছে মেয়ৰ বাছনিৰ তৎপৰতা বৃহস্পতিবাৰে সন্ধিয়া নবনির্বাচিত পৰিষদৰে বৈঠক বিজেপি নেতৃত্বৰ হেংৰাবাৰীৰ বৈঠকত উপস্থিত আছিল সাংগঠনিক সম্পাদক ফনি শর্মা বৈঠকত গুৱাহাটীৰ চাৰিগৰাকীকৈ বিধায়কে অংশগ্ৰহণ কৰিছিল মেয়ৰ আৰু ডেপুটি মেয়ৰ নিৰ্বাচনৰ দায়িত্ব এতিয়া ঠেলা হৈছে মুখ্যমন্ত্ৰীগৰাকীলৈ দলৰ শীৰ্ষ নেতৃত্বই এই ক্ষেত্ৰত ল'ব চূড়ান্ত সিদ্ধান্ত পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো ইতিমধ্যে পৌৰ নিগমৰ নিৰ্বাচনৰ পাছতে যি একক সংখ্যাগৰিষ্ঠতাৰে শাসকীয় দলে পুনৰবাৰ গুৱাহাটী পৌৰ নিগম দখল কৰিবলৈ সক্ষম হ'ল বা গঠন কৰিবলৈ সক্ষম হ'ল তাৰ পাছতে এতিয়া গুৱাহাটীৰ মেয়ৰ কোন হ'ব তাকে লৈ ইতিমধ্যে জল্পনা কল্পনা আৰম্ভ হৈছে বা অব্যাহত আছে কিয়নো এতিয়ালৈকে নিশ্চিত হোৱা নাই মেয়ৰ কোন হ'ব আৰু গুৱাহাটীৰ এতিয়া পৰৱৰ্তী মেয়ৰ বাছনিক লৈ গেৰুৱা শিবিৰতে বিশেষভাৱে অব্যাহত আছে নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ দিনৰে পৰা জল্পনা কল্পনা আৰু হেঙৰাবাৰী নিৰ্বাচিত ৱাৰ্ড কমিশ্যনাৰে বিশেষ বৈঠক ইতিমধ্যে অনুষ্ঠিত কৰা হৈছে আৰু মেয়ৰ বাছনিৰ এটা চূড়ান্ত সিদ্ধান্ত খেলা হৈছে মুখ্যমন্ত্ৰীগৰাকীলৈ বা দলীয় শীৰ্ষ নেতৃত্বলৈ আমি পোনপটীয়া সম্প্ৰচাৰ যোগে এই মুহূৰ্তত কথা পাতিব বিচাৰিছোঁ সাংবাদিক বিৰুৎপল সেনচোৱা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত বিৰুৎপল মই আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে এটা কথা যেতিয়া গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছিল একক সংখ্যাগৰিষ্ঠতাৰে বিশেষভাৱে দেখিবলৈ পোৱা গৈছিল যে শাসকীয় পক্ষই বা মিত্ৰজোঁটে গুৱাহাটী পৌৰ নিগম পুনৰবাৰ দখল কৰিবলৈ চেষ্টা তেওঁলোকে কৰিলে মাত্ৰ দুটা ৱাৰ্ডৰ বাহিৰে এটাত কেৱলমাত্ৰ আপ আৰু আনটোত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী জয়ী হ'ল তাৰ পাছতে এতিয়া গুৱাহাটীৰ মেয়ৰ কোন হ'ব তাকে লৈ জল্পনা কল্পনা আৰম্ভ হৈছে একেবাৰে নিশ্চিত তথ্যসমূহ কেনেধৰণৰ বিৰুৎপল কোন হ'ব পাৰে কাৰ কাৰ নাম চৰ্চাত আছে এই মুহূৰ্তত প্ৰথম কথা পাপৰি চক যে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন অন্ত পৰিল ফলাফলো আহিল আৰু এতিয়া আচলতে বিজেপিৰ মাজতে মহানগৰত যিসকল ৱাৰ্ড মেম্বাৰ বিজয় হ'ল ৱাৰ্ডৰ যিসকল পাৰিষদ বিজয়ী হ'ল তেওঁলোকৰ মাজতে এতিয়া লবিৰ সৃষ্টি হৈছে এই মুহূৰ্তত সেই খবৰটো মই জনাইছোঁ আৰু ইয়াকে লৈ আচলতে সঘনাই গুৱাহাটী পৌৰ নিগমৰ এতিয়া মেয়ৰ কোন হ'ব ডেপুটি মেয়ৰ কোন হ'ব ইয়াকে লৈ বাৰে বাৰে আচলতে আলোচনাত মিলিত হৈছে ৰাজ্যিক বিজেপি 27 তাৰিখৰ দিনটোত নিশা মুখ্যমন্ত্ৰীৰ বাসগৃহত এখন বৈঠক অনুষ্ঠিত হৈছিল বৈঠকত আচলতে মুখ্যমন্ত্ৰী উপস্থিত আছিল তাত গুৱাহাটী উন্নয়নৰ মন্ত্ৰী অশোক সিংঘাল উপস্থিত আছিল তাত গুৱাহাটীৰ কেইবাগৰাকীও আচলতে জ্যেষ্ঠ দলীয় কাৰ্যকৰ্তা তাত উপস্থিত আছিল আৰু তাত যি বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকৰ মূল উদ্দেশ্য লক্ষ্যই আছিল যে গুৱাহাটীত এতিয়া মেয়ৰ কোন হ'ব কিয়নো মেয়ৰ চৰ্চাত আচলতে 4 গৰাকীৰ ব্যক্তিৰ নাম 2 গৰাকী মহিলা আৰু 2 জন ব্যক্তিৰ নাম ইতিমধ্যেই চৰ্চাত আছে প্ৰাক্তন মেয়ৰ মিগেন হৰিয়াৰ নাম চৰ্চাত আছে শশাংক জ্যোতি দাসৰ নাম চৰ্চাত আছে ৰত্না কলিতাৰ নাম চৰ্চাত আছে আৰু 1 গৰাকী মহিলাৰ নাম এতিয়া কথাটো হৈছে যে কালিৰ দিনটোতো ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল য'ত উপস্থিত আছিল গুৱাহাটীৰ পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া দিছপুৰৰ বিধায়ক অতুল বৰা ডাঙৰীয়া আৰু সাংগঠনিক সম্পাদক ফণী শৰ্মাৰ প্ৰমুখ্যে দলৰ জ্যেষ্ঠ কেইবাজনো আচলতে বিজেপিৰ দলৰ জ্যেষ্ঠ তাত কাৰ্যকৰ্তা উপস্থিত আছিল আৰু এই যিখন কালি নিশাৰ ভাগত যিখন বৈঠক অনুষ্ঠিত হৈছিল আমি খবৰ পাইছোঁ যে এই বৈঠকতো গুৱাহাটীৰ মেয়ৰ কোন হ'ব তাকে লৈ বৈঠক অনুষ্ঠিত হৈছিল কিন্তু সংবাদ মাধ্যমৰ আগত আচলতে সিদ্ধাৰ্থ ভট্টাচাৰ্যই হওক বা যিসকল পাৰিষদ কালিৰ দিনটোত উপস্থিত আছিল সেই পাৰিষদসকলৰ মন্তব্যত কিন্তু এই বিষয়টোক লৈ তেওঁলোকে স্পষ্টকৈ নক'লেও কিন্তু ইংগিত পোৱা গৈছিল কালিৰ বৈঠকখনতেই আৰু এতিয়া মেয়ৰ কোন হ'ব এই মেয়ৰক লৈ আচলতে এতিয়া ভাগ বিতৰা হৈছে যিহেতু 58টা ৱাৰ্ডত বিজেপি মিত্ৰজোঁটে ইতিমধ্যে দখল কৰিবলৈ সক্ষম হ'ল এই 58টা ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰসমূহে এতিয়া ভাগ ভাগ হৈছে বুলি আমি জানিব পাৰিছোঁ কেইজনমান ৱাৰ্ড মেম্বাৰ আছে প্ৰাক্তন মেয়ৰ মিগেন হৰণীয়াৰ পক্ষত কেইজনমান আছে নতুন যিকেইজন ব্যক্তিৰ নাম ইতিমধ্যে চৰ্চাত আছে মহিলাই হওক বা আন যিজন পুৰুষ তেওঁলোকৰ পক্ষত আছে আৰু ইয়াকে লৈ এতিয়া তেওঁলোকৰ মাজতে এটা খোৱা কামোৰাৰ ৰাজনীতি আৰম্ভ হৈছে মেয়ৰ কোন হ'ব মেয়ৰ আসনখনত কোনে বহিব এটা খোৱা কামোৰাৰ ৰাজনীতি আৰম্ভ হৈছে সমান্তৰালকৈ মুখ্যমন্ত্ৰী ঘনিষ্ঠ হ'বৰ বাবেও ইতিমধ্যেই বহুজনে চেষ্টা অব্যাহত ৰাখিছে বুলি আমি খবৰ পাইছোঁ প্ৰাক্তন মেয়ৰৰ
কামকাজৰ ওপৰতো আচলতে এটা পৰ্যালোচনা হৈছে বুলি আমি খবৰ পাইছোঁ। সমান্তৰালকৈ আচলতে মহিলাক যে অগ্ৰাধিকাৰ দিয়াৰ প্ৰসংগ ইতিমধ্যে চৰ্চা চলি আছিল, এইবাৰ যিটো আমি পৰিৱেশ পৰিস্থিতি দেখিলোঁ, মহিলাক সমানে আসন দিয়া হৈছিল। 60টা ৱাৰ্ডত 30খন আসন মহিলাক এৰি দিয়া হৈছিল আৰু তাৰে 29খন আসনত যিহেতু মহিলা বিজয় হ'ল, তো মহিলাকো এইবাৰ মেয়ৰ পাতিব নেকি, এনেধৰণৰ চৰ্চাও হৈ আছে। আৰু এই গোটেই বিষয়টো এতিয়া মুখ্যমন্ত্ৰীৰ হাতত আছে, মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ প্ৰসংগও উত্থাপিত হৈছে, প্ৰাক্তন মেয়ৰ কথা উত্থাপিত হৈছে আৰু বিজেপিৰ মাজতে যিসকল ৱাৰ্ড মেম্বাৰ বিজয় হ'ল তেওঁলোকৰ মাজতে এতিয়া পাপৰি এটা খোৱা কামোৰা ৰাজনীতি হৈছে মেয়ৰৰ আসনখনক লৈ। হয়, এইটো স্বাভাৱিকতে দেখিবলৈ পোৱা গৈছে বিৰোধ পল। আৰু এটা কথা আমি যদি চাওঁ, আমি সাধাৰণতে যিসমূহ নিৰ্বাচন হয় তাত প্ৰায়ে দেখিবলৈ পাওঁ যে আগতে যোনে নেতৃত্বত থাকে, মই মৃগেন হৰণীয়াৰ কথাটোৱে স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে তেওঁ ইতিমধ্যে এবাৰ মেয়ৰৰ দায়িত্ব পালন কৰিছে, গতিকে তেওঁ এইটো যে জানিব কিদৰে পৰিচালনা কৰা হয়। ঠিক তেনে প্ৰেক্ষাপটত মৃগেন হৰণীয়াই কিন্তু শেহতীয়াকৈ কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল, সেই কথাটোত কিন্তু ভাবিবলগীয়া আছে। কাৰণ তেওঁ যিদৰে উল্লেখ কৰিছিল যে শেষত থাকিলেও বিজেপিৰ দললৈ বিশেষকৈ আগত লৈ অহা হয় বা আগত থাকিলেও একেবাৰে পাছত পেলাই দিয়া হয়, এনে ধৰণৰ মন্তব্য কিছুমান তেওঁ কৰিছিল। আৰু শেহতীয়াকৈ এতিয়া মৃগেন হৰণীয়াৰ কাম কাজত অসন্তুষ্টি প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে, কাৰণ তেনেধৰণৰ চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে আৰু তাকে লৈ এই মুহূৰ্তত কিন্তু মহিলাক অগ্ৰাধিকাৰ কথাটো আপুনি ইতিমধ্যে উল্লেখ কৰিছে, ৰত্না সিঙৰ নামটো কিন্তু সেইফালৰ পৰা চাবলৈ গ'লে খুবেই চৰ্চাত আছে। গতিকে সাধাৰণতে কেনেধৰণৰ দেখিবলৈ পোৱা গৈছে আৰু আপুনি উল্লেখ কৰা ধৰণে ৱাৰ্ড মেম্বাৰসমূহ এতিয়া কিন্তু ভাগে ভাগে বা সকলোৰে পক্ষপাতিত্ব লৈ তেওঁলোকে আঁতৰি আছে। চক পাপৰি, ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে পূব গুৱাহাটী সমষ্টিত যিকেইটা ৱাৰ্ডত ইতিমধ্যে বিজেপি বিজয় হৈছে, সেই ৱাৰ্ডৰ মেম্বাৰসকল কিন্তু মৃগেন হৰণীয়াৰ পক্ষত আছে, আমাৰ হাতত খবৰ আহিছে। আৰু ঠিক একেদৰে দিছপুৰৰ যিকেইটা ৱাৰ্ড, সেই ৱাৰ্ডত যিকেইটা বিজয় হৈছে প্ৰাৰ্থীসকল, তেওঁলোকো ভালেকেইজন মৃগেন হৰণীয়াৰ পক্ষত আছে। আৰু এটা প্ৰশ্ন এই মুহূৰ্তত ৰাইজৰ মনত উদয় হৈছে যে মৃগেন হৰণীয়া যিহেতু মহানগৰ জিলা সমিতিৰ সভাপতি আছিল ৰাজ্যিক বিজেপিৰ, তো সভাপতি থকাৰ পাছত সেই সভাপতিৰ পদৰ পৰা তেওঁক আঁতৰাই ভাৰপ্ৰাপ্ত সভাপতি এজনক দায়িত্ব দি তেওঁক ৱাৰ্ড মেম্বাৰ খেলাইছে। আৰু এনে প্ৰেক্ষাপটত আচলতে তেওঁক মেয়ৰ নিদি বেলেগক যদি মেয়ৰ দিয়ে, এটা এই বিষয়টোক লৈ এটা চৰ্চাৰ কেন্দ্ৰবিন্দু হৈছে। মেঘনা হাজৰিকাৰ নাম আহিছে, যিগৰাকী মহিলা ইতিমধ্যে বিজয় হৈছে, মেঘনা হাজৰিকা, তেওঁ হৈছে মুখ্যমন্ত্ৰী অতি ঘনিষ্ঠ। আৰু সেই হেতুকে এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দুত আছে যে মুখ্যমন্ত্ৰী ঘনিষ্ঠ হোৱাৰ হেতুকে মেঘনা হাজৰিকাই মেয়ৰ আসনখন পাব পাৰে। আৰু যিহেতু যদিহে চোৱা যায় যে ৰত্না সিং, যিগৰাকী আন এগৰাকী মহিলাৰ নাম চৰ্চাত আছে, ৰত্না সিং হৈছে পুৰণি বিজেপি কৰ্মী, আৰু সেই হেতুকে ৰত্না সিঙৰ নাম সন্নিৱিষ্ট হৈ আছে মেয়ৰৰ যি তালিকা আছে সেই তালিকাত। এতিয়া মেয়ৰ ৰত্না সিঙে হয় না মেঘনা হাজৰিকাই হয় না শশাংকটি দাসে হয় নে মৃগেন হৰণীয়াই হয়, সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব। কিন্তু তেওঁলোকৰ মাজতে যে ৱাৰ্ড মেম্বাৰসমূহৰ মাজতে যে তাক ভাগ বিতৰোৱা হৈছে, পক্ষপাতি লৈছে, কেইজনমান ৱাৰ্ড মেম্বাৰ মৃগেন হৰণীয়াৰ পক্ষত গৈছে, কেইজনমান গৈছে মেঘনা হাজৰিকাৰ পক্ষত, কেইজনমান গৈছে ৰত্না সিঙৰ পক্ষত, আৰু ইয়াকে লৈ আচলতে ৰাজ্যিক বিজেপিৰ ভিতৰচোৱাত এটা অসন্তুষ্টিৰ সৃষ্টি হৈছে। আৰু যাকে লৈ সঘনে ৰাজ্যিক বিজেপিৰ যিসকল সাংগঠনিক সম্পাদক ফণীন্দ্ৰ নাথ শৰ্মাই হওক বা পূব গুৱাহাটী সমষ্টিৰ বিধায়কে হওক অতুল বৰাই হওক, তেওঁলোকে বাৰে বাৰে আচলতে বৈঠকত মিলিত হৈছে। আৰু কালিৰ দিনটোতো ৰাজ্যিক বিজেপিত যি বৈঠক অনুষ্ঠিত হৈছিল, মূলতঃ এই মেয়ৰক লৈ বৈঠকখন অনুষ্ঠিত হৈছিল, কিন্তু সংবাদ মাধ্যমৰ আগত তেওঁলোকে স্পষ্টকৈ এই কথা উল্লেখ কৰা নাই যে মেয়ৰ কোন হ'ব, মেয়ৰক লৈ মেয়ৰৰ আসনখনক লৈ বৈঠক অনুষ্ঠিত হোৱা নাই বুলি কৈছে। কিন্তু আমি যিমানটো খবৰ পাইছোঁ, মেয়ৰৰ আসনখনক লৈ বৈঠকখন অনুষ্ঠিত হৈছিল, য'ত প্ৰতিজন ৱাৰ্ড মেম্বাৰ, 58জন ৱাৰ্ড মেম্বাৰ উপস্থিত আছিল। হয়, বিৰোধ পলে, আৰু এটা প্ৰশ্ন আপোনালৈ শেষত, যিহেতু আমি দেখিছোঁ যে মহানগৰীত বিভিন্ন ধৰণৰ সমস্যা আছে আৰু সেই সমস্যাসমূহক বিশেষকৈ মষিমূৰ কৰিবৰ বাবেই গুৱাহাটীবাসীয়ে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰি আহিছে আজি দীৰ্ঘদিনৰে পৰা, আৰু তেওঁলোকে এইবাৰো বিশ্বাস কৰিছে, বিজেপিকে বিশ্বাস কৰিছে, গতিকে তেওঁলোকে বিজেপিক ভোট দিছে আৰু জয়যুক্ত কৰাবলৈ সহায় কৰিছে। তাৰ পাছত তেওঁলোকেও আশা প্ৰকাশ কৰিছে যে গুৱাহাটীবাসীৰ যিসমূহ জ্বলন্ত সমস্যা আছে, সেই জ্বলন্ত সমস্যাসমূহ এই পৌৰ নিগমৰ যি কাৰ্যকৰ্তা, সেই কাৰ্যকৰ্তাই অতি শীঘ্ৰে কিন্তু সমাধান কৰক। আৰু এই যে আশাসমূহ ৰাইজৰ, এই ৰাইজৰ এই আশাসমূহ পূৰণ কৰাৰ স্বাৰ্থত এতিয়া তেওঁলোক নামি পৰিব লাগে, যিহেতু তেওঁলোকক ৰায় দিছে সাধাৰণ জনতাই। আৰু এইখিনি সময়ত কেৱল মাত্ৰ এখন আসনক লৈ খোৱা কামোৰা লাগি থাকিলে কিন্তু নহ'ব, গতিকে কেতিয়ালৈ নিশ্চিতভাৱে মেয়ৰৰ যি এখন আসন, সেই আসনখনৰ এতিয়া ভাগ বতৰা লৈ এইসমূহ যিসমূহ প্ৰশ্নৰ উত্থাপন হৈছে, কোন হ'ব মেয়ৰ, এইসমূহৰ অন্ত কেতিয়ালৈ পৰিব, একেবাৰে সিদ্ধান্তত কেতিয়া উপনীত হ'ব বা সেই বৈঠকৰ অনুষ্ঠিত কেতিয়ালৈ কৰিব, সেই সন্দৰ্ভত কিবা তথ্য আছে নেকি?
অশোক যে মই ইতিমধ্যে উল্লেখ কৰিছোঁ, 27 তাৰিখৰ দিনটোত মুখ্যমন্ত্ৰীৰ বাসগৃহত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে। 27 তাৰিখে যিহেতু প্ৰতিজন পাৰিষদ মাছখোৱাৰ যি IDৰ কেন্দ্ৰ আছে তাত আচলতে এখন বৈঠক অনুষ্ঠিত হৈছিল আৰু তাৰ পিছতে মুখ্যমন্ত্ৰীৰ বাসগৃহত এখন বৈঠক অনুষ্ঠিত হৈছিল নিশাৰ ভাগত। আৰু আমি খবৰ পোৱা অনুসৰি আজি নিশাৰ ভাগতো মুখ্যমন্ত্ৰীৰ উপস্থিতিত এখন গুৰুত্বপূৰ্ণ বৈঠক হ'ব আৰু এই বৈঠকতে হয়তো চূড়ান্ত হ'ব যে গুৱাহাটীৰ মেয়ৰ কোন হ'ব, কিয়নো কালিৰ দিনটোত মুখ্যমন্ত্ৰী যথেষ্ট ব্যস্ত আছিল আৰু সেই ব্যস্ততাৰ বাবে বৈঠক অনুষ্ঠিত হ'ব পৰা নাছিল। আৰু 3 তাৰিখৰ ভিতৰতে মেয়ৰ কোন হ'ব সেয়াও নিশ্চিত হ'ব আৰু আজি যিখন বৈঠক নিশাৰ ভাগত যিখন বহিব এই বৈঠকখন কিন্তু অতি গুৰুত্বপূৰ্ণ হ'ব, য'ত উপস্থিত থাকিব আমি খবৰ পোৱা অনুসৰি ৰমেন্দ্ৰ নাৰায়ণ কলিতা, পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা, পূব গুৱাহাটীৰ বিধায়ক হৃদাৰ্থ ভট্টাচাৰ্য, দিছপুৰৰ বিধায়ক অতুল বৰা আৰু মুখ্যমন্ত্ৰী যিটো সমষ্টি জালুকবাৰী যিহেতু ৱাৰ্ড আছিল আৰু সেই ৱাৰ্ডক লৈও আচলতে মুখ্যমন্ত্ৰী নিজেই তাত উপস্থিত যিহেতু থাকিব, এই মূল বিষয়টোক লৈ আজি মুখ্যমন্ত্ৰীৰ বাসগৃহত এখন গুৰুত্বপূৰ্ণ বৈঠক হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই বৈঠকৰ পাছতেই চূড়ান্ত হ'ব যে গুৱাহাটীৰ এতিয়াৰ যি মেয়ৰ এই আসনখন কোনে শুৱনি কৰিব তাক নিশ্চিত হ'ব। হয় বিৰোধ পল, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাক সহযোগিতা আগবঢ়োৱাৰ বাবে। আৰু মই এই মুহূৰ্তত পুনৰবাৰ উল্লেখ কৰিছোঁ, যিয়ে নহওক লাগিলে কিন্তু অতি শীঘ্ৰে এইসমূহ সকলো বাদ দি মেয়ৰ নিৰ্বাচন কৰক আৰু মেয়ৰ বাছনি কৰি মহানগৰবাসীৰ যিসমূহ জ্বলন্ত সমস্যা আছে এই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত এতিয়া শাসকীয় পক্ষই গুৰুত্ব দিয়ক, সেয়া প্ৰতি মুহূৰ্তত এতিয়া মহানগৰবাসীয়ে বিচাৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।